কিমা সৰ্যকম আজি আমি দেখুম এখন পঞ্চ তারকা যুক্ত বিদ্যালয় হয় ফুল নকৰিব এখন কোনো নামি দামি হোটেল নহয় বৰঞ্চ সদায় সংবাদ মাধ্যমৰ চৰ্চাত থকা থিৰুভাই আম্বানী ইণ্টাৰনেচনেল স্কুল হে বিশ্বৰ এখন অতি জনপ্ৰিয় সমগ্ৰ বিশ্বৰে বুলি কৈছো আমি এখন জনপ্ৰিয় বিদ্যালয় এখন থিৰুভাই আম্বানী ইণ্টাৰনেচনেল স্কুল 2003 চনত স্থাপন কৰা হৈছিল এই বিদ্যালয়খন ভাৰত তথা বিশ্বৰ ভিতৰতে ধনকুবে হিচাপে পৰিচিত উদ্যোগপতি মুকেশ আম্বানীৰ এখন বিশেষ ব্যক্তিগত বিদ্যালয় আৰু এইখন হৈছে থিৰুভাই আম্বানী ইণ্টাৰনেচনেল স্কুল মুকেশ আম্বানীৰ পত্নী তথা আম্বানী মুকেশ আম্বানীৰ পত্নী নীতা আম্বানী আৰু ঈশা আম্বানীৰ প্ৰত্যক্ষ পৰিচালনাত পৰিচালিত হৈ আহিছে এই বিশেষ বিদ্যালয়খন এই বিশ্বমানৰ অতি ব্যয়বহুল বিদ্যালয়খন সাধাৰণ মধ্যবিত্ত পৰিয়ালৰ বাবে যেন এক সপোন স্বৰূপ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ সকলো সা সুবিধাৰে সুসজ্জিত এইখন বিদ্যালয়ৰ মাচুলেও এতিয়া চকু কপালত তুলিব আপোনাৰ বিদ্যালয়খন সাতমহলীয়া আৰু ইয়াত আছে লন লেণ্ডস্কেপিং বাগিচা আৰু খেলপথাৰ বিদ্যালয়খনৰ পৰিসীমা হৈছে 1,30,000 বৰ্গফুট এল কে জিৰ পৰা সপ্তম শ্ৰেণী পৰ্যন্ত শিশুসকলৰ বাৰ্ষিক ব্যয় শুনিলে আপুনি আচৰিত হ'ব 1.5 লক্ষাধিক টকাৰো অধিক হৈছে বাৰ্ষিক ব্যয় তদুপৰি অষ্টম শ্ৰেণীৰ পৰা দশম মানলৈ এই ব্যয় 5 লক্ষাধিক টকাৰো অধিক শুনিলে আচৰিত হ'ব যে এইখন বিদ্যালয়ৰে একাদশ তথা দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থীসকলৰ এই ব্যয় 10 লাখৰো অধিক আৰু এক প্ৰকাৰ চেলিব্ৰিটি বিদ্যালয় হিচাপে পৰিচিত এইখন বিদ্যালয় কিয়নো এই বিদ্যালয়খনতে পঢ়ে মায়ানগৰী মুম্বাইৰ বহু নামী দামী তাৰকাৰ তনয় তনয়ে উদাহৰণস্বৰূপে শ্বাহৰুখ খান হওক ঐশ্বৰীয়া ৰায় শেফ আলী খানৰ দৰে মহাতাৰকাসকলৰ এইখন বিদ্যালয়ৰ অভিভাৱক আৰু ভাবিলেই যেন সপোন সপোন লগা এক উত্তেজনা সাধাৰণ খাতি খোৱা নাগৰিকৰ বাবে